ভাল লাগিছে দেখোন কোনোবা আছে য'ত নাই দেখোন আহিছে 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 আহিল দুইজন জ্যোতি হিৰক অসম ক্ৰীড়া বন্ধু অঁ আহিছে আহিছে নমস্কাৰ মই শ্ৰীমন্ত সম্ৰাট সমূহ ৰাইজলৈ শেহতীয়াকৈ হ'লেও ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ লগতে অসমীয়া নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ দেখি আছা নাই খুব ধুনীয়া পৰিৱেশ প্ৰকৃতিৰ মাজত আছোঁ গছ সেউজীয়া খুবেই ভাল পাওঁ আৰু যিহেতু গাঁৱৰ ঘৰত আছোঁ নেটটো অলপ প্ৰব্লেম আমাৰ ইয়াতে পুৰবী ৰাভা হাই দাদা কি খবৰ ভালে আছোঁ বনিতাযোৰ কি খবৰ দাদা ভালে আছোঁ ভালে আছোঁ পাপন ৰাভা আপোনালোক নিশ্চয় ভালে আছে আজি লাইভত আহিলোঁ সেইদিনা ঊনত্ৰিছ তাৰিখে আহিছিলোঁ কিন্তু নেটৱৰ্কৰ সমস্যাৰ বাবে কাটি গ'ল তথাপি সম্পূৰ্ণ কৰিব পৰা নগ'ল আজি আহিছোঁ অলপ কথা পাতিম আপোনালোকৰ সৈতে আৰু গীতো গাম দুই এটি পাপন দভা নিশ্চয় নিশ্চয় গাম গাম নগদা হেল্ল' শ্ৰীমন্ত থেংক ইউ ভণ্টি দেখিছান নাই সেউজীয়া পৰিৱেশত আছে পূৰা গছৰ তলত থাকি সেউজীয়াৰ মাজত থাকি ভাল পাওঁ তো বিহুৰ বতৰ এইবাৰ যিহেতু আমাৰ ৰাইজৰ মাজলৈ গৈ অনুষ্ঠান পৰিৱেশন কৰা নহ'লেই ত' ঘৰতে থাকি আৰু লকডাউন মানি এনেকে আমি আছোঁ আৰু আপোনালোকৰ মাজলৈ আহিছোঁ সকলোৱে নিশ্চয় লকডাউন মানিছে দুলাৰাম ৰাভা হাই দাদা হিমাশ্ৰী হাই ভণ্টি ভালে আছা পদ্মনাথ ৰাভা ভালে আছো ভালে আছোঁ আহিছে আহিছে কি খবৰ খবৰ ভাল ৰঙীন হৈ আছো পূৰা সেউজীয়া ৰং ৰঙৰ মাজত গীতবোৰ গাবলৈ চেষ্টা কৰিম আপোনালোকৰ অনুৰোধবোৰ মই ৰাখিবলৈ চেষ্টা কৰিম পোনপ্ৰথমে এই দুদিনত আমাৰ ভাৰতবৰ্ষৰ মহান তাৰকা বিশিষ্ট অভিনেতা দুয়োগৰাকী আমাৰ পৰা আমাৰ মাজৰ পৰা হেৰাই গ'ল তেখেতসকলৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ খুবেই দুখৰ খবৰ আমাৰ মাজৰ পৰা হেৰাই গৈছে তেখেতসকল বিশিষ্ট অভিনেতা ইৰফান খান আৰু জগদীশ ছৰি ঋষি কাপোৰ খুবেই দুখৰ খবৰ তাৰপিছতে কৰোণা খবৰটো আছেই আজি কৰোণা মহামাৰীক লৈ গোটেই সমগ্ৰ বিশ্বতে সংকট ভাৰতবৰ্ষটো সংকটৰ অৱস্থাতে আছোঁ আমি অসমত আৰু অলৰেডি বেমাৰী বাঢ়িছেই সেয়ে ৰাইজলৈ অনুৰোধ কৰিম সকলো ঘৰতে থাকক ভালে থাকক আৰু এটি কথা আজি কওঁ নিউজ পেপাৰ টিভিত চাই খুবেই বেয়া লাগে তেখেতসকলে যিসকলে নেকি ৰাইজৰ কাৰণে আমাৰ কাৰণে আমাৰ ভালৰ কাৰণে সমাজৰ ভালৰ কাৰণে দহৰ ভালৰ কাৰণে তেখেতসকলে নিজৰ জীৱন সৰ্বোচ্চ দি ত্যাগ কৰি ঘৰৰ পৰিয়াল এৰি তেওঁলোকে সমাজসেৱা কৰি আছে বিশিষ্ট চিকিৎসকসকল নাৰ্ছসকল লগতে প্ৰশাসনৰ প্ৰতিজন ব্যক্তি প্ৰশাসনৰ সকলো বিষয়বগীয়া প্ৰতিজন ব্যক্তিক মই আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ সকলোলৈকে তেখেতসকলে যথেষ্ট কষ্ট কৰিছে এইকেইদিনত যিটো কৰোণা মহামাৰী অত্যন্ত ভয়ংকৰ ৰূপ আজিলৈকে ঔষধ ভেকচিন ওলাব পৰা নাই তো তেখেতসকলে নিজৰ জীৱন উচৰ্গা কৰি ৰাইজৰ কাৰণে আমাৰ কাৰণে বহুত কষ্ট কৰি আছে তেখেতসকললৈ মই নমস্কাৰ জনাইছোঁ প্ৰণিপাত জনাইছোঁ সতজ সহস্ৰাম জনাই প্ৰণিপাত জনাইছোঁ ত' আজি লাইভটো আৰম্ভ কৰিছোঁ মই এটি গীতেৰে মোৰ চৰ্দাৰ চৰ্দাৰ ককাইদেউ যথেষ্ট ভাল পাওঁ তেখেতৰ গীত আৰু তেখেতৰ গীত শুনি যথেষ্ট প্ৰেৰণা পাই আহিছোঁ বিপিন চাউদা ককাইদেউ তেখেতৰ এটি বিপ্লৱী কেঁচা মাটিৰ গোন্ধ থকা গীত খুবেই ভাল পাওঁ মই চেষ্টা কৰিছোঁ দুলাৰাম ৰাভা হয় দাদা তোমাৰ কথাটো কথা পাতিম আকৌ নহয় জানো হিমাশ্ৰী আছোঁ ভালে ঠিকে আছে দহৰ বাবে মই আহিছো ওলাই মূর দেশর মাতির গান গাবলে সদায় দহরবাব মহিছলায় মূর দেশর মাতির গান গাবলে সদায় ভারতরে পূর্ব দীত সোনালী গৌর বেশি জয়ায় অসম জয় আই অসম জয় অসম জয় আই অসম অলপ গুণগুণাই দিলোঁ এতিয়া জেনিত কিষাণ হাই বন্ধু আহি আছা হিৰক খাকাচাম ৰণ্টু কুমাৰ হাই জেনিত কিশোৰ প্ৰধান জেনিত কিশোৰ প্ৰধান হিৰ খাকাচাম ধুনীয়া থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ ইয়াৰ পিছতে কোনোবা আহিছেনে আৰু মাজে মাজে লিখিবলৈও চেষ্টা কৰোঁ মোৰ বুকুৰ সেউজীয়া অনুভৱবোৰ কলিজাৰ তেজেৰে লিখিবলৈ মাজে মাজে চেষ্টা কৰোঁ গীতৰ কলিবোৰ দুখ বেদনাবোৰ মাজে মাজে চেষ্টা কৰি থাকোঁ আপোনালোকৰ মৰম আশীৰ্বাদ মই পাইছোঁ আৰু এনেকৈ মৰম চেনেহ দি থাকিব মোৰ নিজৰ গীত মই বিনোদ বিনোদ কুৰ্মী ধন্যবাদ ককাইদেউ ভাল লাগিল বিতুপন মজা ককাইদেউ বিপিনদৰ গান শুনি ধন্যবাদ ধন্যবাদ চেষ্টা কৰিছোঁ মাত্ৰ অকণমান হেৰি হৈ আছে মই তথাপিও গাইছোঁ আৰু চন অন দ্য ৱে ৱেলকাম ৱেলকাম বুকুৰ সেউজীয়া অনুভূতিবোৰ অনুভৱবোৰ ৰাইজৰ মাজত বিলাই দিবলৈ চেষ্টা কৰোঁ তো কিমান দূৰ সফল হৈছে নাজানো ৰাইজে গীতবোৰ আদৰি লৈছে তো সেই গতিকে মই চেষ্টা কৰি আছোঁ আৰু চেষ্টা থাকিব আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদ মোক দি থাকিব ভালনে খবৰ চোনেশ্বৰ বসুমতাৰী ভালে আছোঁ ভাইটি নিখিল বাকচক হাই দাদা মই কেৰেলাৰ পৰা চাই আছোঁ বহুত বহুত ধন্যবাদ কেৰেলাৰ পৰা চাই আছে ভালে আছা নহয় জানো কি গাম এতিয়া মোৰ নিজৰ গীত এটি গাওঁ গৌৰী শংকৰৰ সংগীত খুব ধুনীয়াকৈ গৌৰীদেৱে ককাইদেউ সজাইছিলে মই গাবলৈ চেষ্টা কৰিছিলোঁ অকণমান গুণগুণাই দিছোঁ গীতটি গীতি আপোনালোকে আদৰি লৈছিলে চেষ্টা কৰিছোঁ বহু না শৈক্ষ জোন হাত মেলিলু নিচল কিয় তোমালৈ মন মেলিলো বুঝাব ও বুজন মোৰে মন তুমিও যে রং সালা জ্বলায় মো বুকুখন দুঃখী আর মরমব নয় জানা ওজন ক মাথো ধনীৰে বুকুৰ মৰম অলপ গুণগুণালো ৰূপম বৰপাত্ৰ গোহাঁই আগুৱাই যোৱা বহুত বহুত ধন্যবাদ ভাইটি বংকিম প্ৰসাদ দাদা খবৰ ভাল নাই আপোনাৰ মই ভালে আছোঁ ৰাইজৰ আশীৰ্বাদত মই ঘৰতে আছোঁ ভালে আছোঁ লকডাউন মানি আছোঁ দেই বিহুত এইবাৰ আমাৰ বেয়া দিন আৰু ৰাইজৰ মাজলৈ যাব নোৱাৰিলেও মনবোৰ বৰ দুখ লাগিছে ক'বলৈ গ'লে প্ৰত্যেক বছৰে আমি যাওঁ ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰোঁ ইটো মণি দাদা আপোনাৰ ঘৰ ক'ত অঁ জ্যোতিপ্ৰিয়া ৰাভা চান্দোক অঁ মোৰ ঘৰ হৈছে এতিয়া বিশ্বনাথ সমষ্টি হ'ব জামুগুৰিহাট বালিজুৰি বুলি কয় আমাৰ বালিজুৰি টেঙা বস্তি গাঁও এলেকা আৰু যিহেতু গাঁৱৰ পৰা ওলাই যোৱা আজি ক'নে সেউজীয়া পৰিৱেশত আছোঁ সৰুৰ পৰাই আছিলোঁ আকৌ আজি আছোঁ সেউজীয়া পৰিৱেশত থাকি ভাল পাওঁ গাঁৱৰ পৰা দেই আজি লাইভ গাঁৱৰ পৰা আহিছোঁ একদম ঘৰৰ ভিতৰতো নেটৱৰ্ক নাপায় বাহিৰত ওলাইছে সেইকাৰণে সেইদিনা নেটৱৰ্কৰ কাৰণে কাটি গ'ল ধুনীয়া লাগিছে দাদা কিশৰ কি বা ধুনীয়া লাগিলে আছোঁ আৰু এনেকৈ যিটো মণি কলিতা হাই ভালে আছা আৰু গাই যোৱা চেষ্টা কৰি আছো আৰু কোনোবা আহিছে নেকি চাই লৈছো অকণমান যিটো মণি ৰেহে মাই নেটৱৰ্কটো প্ৰব্লেম দেই ভালকৈ অহা নাই তাৰপিছত কি আহিলে আৰু এটি গীত মোৰ নিজৰ গীতে আছিলে লাইভত একচুৱেলি মেলডি গানবোৰ গাই ভাল লাগে এইটো অহা নাই নেটৱৰ্কৰ প্ৰব্লেম গাবলৈ চেষ্টা কৰিছোঁ বাৰু নিৰু বুলি গীত এটা গাইছিলোঁ মই সেইদিনাও বহুত অনুৰোধ কৰিছিলে কিন্তু লাইভটো সম্পূৰ্ণ হ'ল আজি এই লাইভৰ যোগেদি গাইছোঁ দুলাল চন্দ্ৰ নাট মজা এটা গাই গাই দিয়া গাম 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 নিৰুটো গাই লওঁ নিৰুটো গাম দেই নিৰুটো গাবলৈ চেষ্টা কৰিছোঁ চাইছোঁ আৰু কোন অবিপন থেংক ইউ ভিডিঅ' মন চাই আছোঁ দেই নিৰু একচুৱেলি নিৰু চেষ্টা কৰিছিলোঁ লিখিবলৈ মৰমৰ ভাইটি মাইনা টিকলু মাইনা টিকলুৱে কৈছিলে মাইনা টিকলোৰে আছিলে ভিডিঅ'টিও কৰা হৈছিলে ৰাইজে চাইছে বাৰু মই চেষ্টা কৰিছিলোঁ নিৰু একচুৱেলি বহাগত বিয়া হৈ গ'ল ত' কাহিনীটো তেনেকুৱা আছিলে মানে বিচ্ছেদ বিচ্ছেদৰ সময় ক্ষমা সমাগত বুলি কয় তো তেতিয়াই হৈছিলে যোৱা বছৰ আগৰ যোৱা বছৰ আছিলে যোৱা বছৰ গাইছিলোঁ মই তো তেনেকুৱা এটা বাস্তৱ কাহিনী আছিলে ভাইটিৰ অনুৰোধত মই লিখিছিলোঁ গীতটি আৰু গৌৰী গৌৰীশংকৰ ককাইদেউ তাৰপিছত মোৰ বন্ধু তথা ককাইদেউ বিনোদকৰ্মী পপলিন মিছ কৰিছোঁ দেই একেলগে সজাইছিলোঁ গীতটি আৰু গাবলৈ চেষ্টা কৰিছিলোঁ তোৰ ৰাইজে ভালে পাইছিলে নিৰু অকণমান গুণগুণাই দিছোঁ ধনী ঘৰৰ আলহুৱা অ নিৰু তুমি নোহোৱা বৰ জীয়ৰী শুনিছোঁ তুমি হেনো অ নিৰু বুহাগতে হবা নতুন ঘৰ আলহী দুখীয়া বুলি মোক এলাগি হৈ কৰিলা বুকুৰ সঁচা মৰমক ধনৰ সতে জোখী অ নিৰু দুদিন পিছত আনৰে হবা অ নিৰু আনন্দমদ মাদী লবা অলপ গুণগুণালোঁ কাৰ্তিক থেংক ইউ ককাইদেউ কাৰ্তিক ৰাভা বহুত বহুত ধন্যবাদ ভাল লাগিছে আজি সকলোকে লগ পায় মুকুল ৰাভা ভালনে খবৰ ভালে আছোঁ আপোনালোকৰ আশীৰ্বাদত আৰু পল্লৱী তাৰা পল্লৱী ধন্যবাদ দেই সেউজীয়া আৰু ৰঙা কালাৰটো কালাৰটো গম পাইছে আৰু সেউজীয়া আৰু ৰঙা ভাল পাওঁ তাৰপিছত আৰু কোনোবা আহিছে নেকি চাইছোঁ পৰদেশ ৰাভা হাই ব্ৰ কি খবৰ ভালে আছা ভাল লাগিল লগ পাই চেষ্টা কৰিছোঁ দেই সুনেশ্বৰ পাম ভাল লাগিল গান শুনি থেংক ইউ থেংক ইউ বহুত বহুত ধন্যবাদ হেমলীন্দ্ৰ নাথ সুন্দৰ বাবা বহুত বহুত ধন্যবাদ নাদ্দা এনেকৈ মৰম দি থাকিব আপোনালোকৰ মাজত সদায় আছোঁ মই যিটো মণি কলিতা নেট শ্ল' এ ভাই নেটটো ইয়াতো প্ৰব্লেম সেইকাৰণে আজি বাহিৰত আছোঁ বতাহও খাই আছোঁ গানো গাই আছোঁ ৰাইজৰ লগত আছোঁ তো নেটৰ প্ৰব্লেম বহুত সমস্যা আৰু কোনোবা আহিছে নেকি চাওঁ কোনোবা ইমৰান খান থেংক ইউ ইমৰান ভাই ভাইজান ভালে আছা ঘৰতে থাকিবা ভালে থাকিবা ইমৰান খান ভাই দুলাল চন্দ্ৰ নাথ মন খাং মন খাং লাগে অলপ গুণগুণাম বাৰু গীতটো শুনিছে সকলোৱে বহুত কষ্ট কৰি পেলাই কৰিছিলোঁ গীতটি কিন্তু ভিডিঅ'টো কৰিলোঁ সমস্যা আহি গ'ল আৰু সংকটকাল আহি গ'ল সেইকাৰণে ৰাইজৰ মাজত ভিডিঅ'টি এৰি দিব নোৱাৰিলোঁ অডিঅ'টি ৰাইজে আঁকোৱালি লৈছে মই খুবেই সুখী গীতটি ৰাইজে লোৱাৰ কাৰণে আৰু যথেষ্ট কষ্ট কৰিছিলোঁ মন খাং মন খাং লাগে মৰমৰ ককাইদেউ জ্যেষ্ঠ বিচিত্ৰ খান্দা তেখেতক মিছ কৰিছোঁ আৰু শুভ ককাইদেউ সংগীত কৰিছিলে তেখেতসকললৈ এই সুযোগতে মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ খুব ধুনীয়া এটি গীত দিলে আৰু খুব সুন্দৰকৈ সংগীত সজাই দিছে তেখেতসকলে মোৰ আন্তৰিক ধন্যবাদ আজি ইয়াৰ পৰা দিলোঁ মই ভাবিছিলোঁ বহাগৰ মঞ্চৰ পৰা দিম কিন্তু মঞ্চ নহ'ল এইবাৰ তাকে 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 বংকিম আৰু কোনোবা আহিছে নেকি মন খাং মন খাং নহয় জানো অহিদা অৰ্হিদা যামান ভালে আছোঁ ভালে আছোঁ ভালে আছোঁ অঁ ৱাহিদা জামান মই ভালে আছোঁ ইমৰান ভালে আছোঁ আপোনালোকৰ আশীৰ্বাদত ৰাইজৰ আশীৰ্বাদত ভালে আছোঁ ঘৰতে আছোঁ লকডাউন মানিছোঁ আৰু কোনোবা আহিছে নেকি চেষ্টা কৰিছোঁ পাহৰি চাই বুলি দিছে নাই পাহাৰ দেই কাকো পাহাৰ নাই এতিয়ালৈকে দেই অজিত বাৰছুং ভাল নাই পাৰ ভালে আছোঁ আপোনালোকৰ আশীৰ্বাদত গান শুনিম দেই পল্লৱী গান শুনাই আছোঁ দেই লাহে লাহেকৈ শুনাই আছোঁ আৰু কোনোবা আহিছে নেকি চাইছোঁ আৰু কোন আহিছে নেটৰ সমস্যা ঠিক আছে মই চেষ্টা কৰিছোঁ গাবলৈ গীতটি মন খাং মন খাং লাগে অকণ গুণগুণাই দিছোঁ আৰু আমেরিকা লন্ডন ঘুরি ফুড়াল থাইল্যান্ড হংকং সাই ফুং ও আমেরিকা লন্ডন ঘুরি ফুড়লুং থাইল্যান্ড হংকং সাই ফুং তোর নিচি না কত দেখা নাই হতক মন মন খাং লাগে হতক মন মন খাং লাগে ভালে পায় ভালক এ যাবরে পায় খালক এ ভালে পায় ভালক হিত যাবলৈ পায় শিক্ষা লওক চেষ্টা কৰিলোঁ দাদা জ্যোতিপ্ৰিয়া ৰাভা বায়গ্ৰাফী অলপমানকৈ দিব নেকি নিশ্চয় ক'ম বায়'গ্ৰাফী জুৰু বিনীতা জুৰু অঁ য়েছ ৰাভা গীত চেষ্টা কৰিম মই দেই যথেষ্ট কষ্ট কৰি থকা হৈছে ৰাভা গীতৰ কাৰণে ৰাভা ভাষাৰ গীত বুলিয়েই নহয় আৰু বেলেগ বড়ো ভাষাও মই যথেষ্ট অধ্যয়ন কৰিছোঁ বড়ো ভাষা ৰাভা ভাষা তাৰপিছত নেপালী ৰাইজৰ মাজলৈ দিম কাম কিছুমান আছে তো অলপ সময় লাগিব মোক আপোনালোকৰ আশীৰ্বাদ লাগিব মৰম লাগিব সময় লাগিব যিহেতু আমাৰ তেজপুৰৰ ভাষাটো আমি সৰুৰ পৰাই মানে নোকোৱা নিচিনাই হ'ল আৰু সাধাৰণ পৰিৱেশত আছোঁ তো এতিয়া চেষ্টা কৰিছোঁ ভাষাটো শিকিবলৈ মই যথেষ্ট কষ্ট কৰিছোঁ ৰাইজৰ মাজলৈ গীত আহিব চেষ্টা কৰিম ৰাইজৰ মাজত গীতবোৰ উলিয়াই দিবলৈ বনিতা জুৰুহ বায়'গ্ৰাফিটো মোৰ এইবাৰ ক'লোৱেই বাৰু আমাৰ বিশ্বনাথ জিলা পৰে এতিয়া আৰু বালিজুৰি বুলি কয় জামুগুৰি হাট ইয়াৰ পৰা কৈ আছোঁ আৰু কোনোবা আহিছে নেকি আৰু চাই লৈছোঁ কোনোবা আহিছে নেকি ফ্ৰাঞ্চ ভাল লগা গীতটি মোৰ নিজৰ গীতেই গাই আছোঁ আৰু বিহু গাম বাৰু তাৰপিছত ৰাভা গীতৰ কথা কৈছিলে ৰাভা আৰু বড়ো অকণমান অকণমান গুণগুণাই দিম আৰু কোনোবা আহিছে নেকি চাওঁ আৰু কোনোবা আছেনে নেটৰ প্ৰব্লেম বহুত প্ৰব্লেম ৰাভা গীতটি গাবলৈ চেষ্টা কৰিছোঁ না চ'দৰ শিল্পী মৰমৰ ককাইদেউ জ্যেষ্ঠ কমি ৰাভা তেখেতক মই মনত পেলাইছোঁ তেখেতৰ গীত আছিলে ভাল পাওঁ গীতটি গাই

ङ सोनाङ विशि तिभा साफाइन सोना केसाले रङ मन रिवाभा फाइना सोना कने साले रङ मन रिवा চাইনী চুৰি চুৰি নাং ফুচানা চাইনী খুদাঙি নাং আঙা চাঙা খুব ধুনীয়া গীত এটা আছিলে কমি কমিদাই লিখা পুৰণি গীত চেষ্টা কৰিলোঁ এতিয়া কোনোবা আহিছে নেকি চাওঁ বনিতা জুৰুহ আৰু কোনোবা সুবিত কুমাৰ চেৰেঙা ৰাভা আৰু কোনোবা আহিছে নেকি চাইছোঁ থেংক ইউ বহুত বহুত ধন্যবাদ দেই সকলোলৈকে চেষ্টা কৰিলোঁ একেবাৰে ৰেকৰ্ডিং কৰি পেলাই দিম তেতিয়া শুনিব আপোনালোকে ভাল গীত মই ট্ৰাই কৰি আছোঁ আৰু খুব লকডাউন খোলক খুব সোনকালে কাম শেষ কৰি আপোনালোকৰ মাজলৈ উলিয়াই দিম আৰু কোনোবা আহিছে নেকি চাইছোঁ খুব ধুনীয়া লাগিছে দেই থেংক ইউ থেংক ইউ থেংক ইউ চেষ্টা কৰিছোঁ চু চুহান থেংক ইউ বহুত বহুত ধন্যবাদ আৰু কোনোবা দাদুল দা বহুত বহুত ধন্যবাদ দাদুল দা নমস্কাৰ সেউজীয়া পৰিৱেশত ভিতৰত নেটৱৰ্ক চেটৱৰ্ক নাপায় সিদিনাও কাটি গ'ল সেইকাৰণে আজি বাহিৰত ওলাই আহিলোঁ আৰু কোনোবা আৰু চাইছোঁ মোৰ নিজৰ গীততে গাব খুজিছোঁ মই এক দুই তিনি চাৰি মোক মুক্তা দেৱী মুক্তাবা হাই ভালে আছেনে বহুত বহুত ধন্যবাদ মুক্তাবা আজি চাই আছে বহুত মিছ কৰিছোঁ লগতে মুক্তাবালৈ মোৰ তৰফ মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা মৰম আৰু কৃতজ্ঞতা জনাইছোঁ পদ্মা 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 ভালে আছোঁ ভালে আছোঁ ভালে আছোঁ প্ৰমোদ প্ৰমোদ বড়ো বহুত বহুত ধন্যবাদ লাইভ চোৱাৰ বাবে আৰু কোনোবা তাৰপৰা ভালে ভালে বহুত বহুত ধন্যবাদ আৰু কোনোবা আহিছেনে চাইছোঁ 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 গৌৰী শংকৰ ককাইদেৱে লিখা গীতটি আৰু মই চেষ্টা কৰিছিলোঁ যোৱা বছৰৰ গীত আছিলে এক দুই তিনি চাৰি অলপমান বেলেগ ধৰণৰ গীত আছিলে গীতটি ৰোমেণ্টিক গীত মডাৰ্ণ চং আছিলে আৰু নিলাক্ষী নেওগো গাইছিলে গীতটি জনপ্ৰিয় কণ্ঠশিল্পী আৰু মই গাইছিলোঁ মই চেষ্টা কৰিছিলোঁ এক দুই তিনি চাৰি বুলি গৰু গাড়ীবোৰ আমি আজিকালি নেদেখাই হ'লোঁ কিন্তু আহি আহি এতিয়া আকৌ আগৰ দিনবিলাক অহা নিচিনা লাগিছে তো তেনেকুৱা এটা গীত আৰু পুৰণি গীত গৰু গাড়ী যিহেতু আমাৰ অসমীয়া সমাজ জীৱনৰ জাতীয় জীৱনৰ সম্পদ আছিল আজিকালি হেৰাই গ'ল আৰু একদম নতুনত্বৰ প্ৰভাৱ পৰিল হেৰাই গ'ল তাকে চাই এইবোৰ বস্তু মানে চেষ্টা কৰা হৈছিলে গীতৰ মাজেদি ৰাখিব ৰাখিবৰ বাবে ত' যোৱাবাৰ গাইছিলে গৌৰীশংকৰ ককাইদেউ লিখিছিলে গীতটি সুৰ কৰিছিলে তাৰপিছত আৰু এই সময়তে জোনাক কাশ্যপ জোনাক দাক মিছ কৰিছোঁ জোনাক দা এই গীতটিত যথেষ্ট সহায় কৰিছিলে জোনাক কাশ্যপ খুব মৰমৰ ককাইদেউ মৰাণৰ জোনাক কাশ্যপ তাৰপিছত আৰু কোনোবা আহিছে নেকি তাৰপিছত বিকাশ গগৈ বিকাশ দাক মনত পেলাইছোঁ খুব ধুনীয়াকৈ গীটাৰ বজাইছিলে বিকাশ দাই মৰাণৰ মোৰ নিজৰ গীত এটাই গাইছোঁ মই চেষ্টা করছো রে এক দুই তিন সারি জুতি দিল গরু গাড়ি এক দুই তিন সারি চলাই দিল প্রেমর গাড়ি জনম জনম তুমি মূল গরী আমি জুড়িয়া পক্ষী নীলাক আকাশ তুড়ি প্রেমরে পাখি মেলি নীলকে আকাশ তুড়িছু প্রেমরে পাখি মেলি এক দুই তিনি সারি চলাই দিল প্রেমর গাড়ি জনম জনম তুমি মূল গরি আমি জুড়িয়া পক্ষী নীলকে আকাশ তুড়িছু প্রেমরে পাখি মেলি আকাশত প্ৰেমৰে পাখি মেলি থেংক ইউ থেংক ইউ থেংক ইউ মুক্তা বা মিথা ইচ্লাম বহুত বহুত ধন্যবাদ ভাইজান লকডাউন মানিবা ঘৰতে থাকিবা ভালে থকা ভগৱানৰ ওচৰত আল্লাৰৰ ওচৰত দোৱা কৰিছোঁ কামনা কৰিছোঁ আৰু কোনোবা আহিছেনে চাইছোঁ দেই আৰু কোনোবা আহি চাইছে নেটৱৰ্ক প্ৰব্লেম হৈছে বহুত চীমানটো ৰংখু বহুত বহুত ধন্যবাদ ভাল লাগিল বহুদিনৰ মূৰত লগ পাই এনেকৈ আপোনালোকৰ মৰম আশীৰ্বাদ সহায় সহযোগিতা মই কাম আগন্তুক দিনত চেষ্টা কৰিম নতুন নতুন গীতবোৰ দি যাবলৈ এইবাৰ ভাবিছোঁ মোৰ বুকুৰ সেউজীয়া অনুভৱ কলিজাৰ ভাষা আপোনালোকৰ মাজলৈ উলিয়াই দিম অনাগত সময়ত মই চেষ্টা কৰিম বিহুগীত কৰা নাই বিহু গীতবোৰ মই কৰিবলৈ চেষ্টা কৰি আছোঁ নিজস্বভাৱে কথা সুৰ এইবাৰ অলপ ট্ৰাই কৰিছোঁ কেনে পায় আপোনালোকে জনাব ৰাইজৰ মাজত মই লৈ দিম অশোক থেংক ইউ বহুত বহুত ধন্যবাদ আৰু কোনোবা আহিছে নেকি বাৰু আৰু এটি গীত গাইছোঁ মই গীতটি বড়ো ভাষাৰ যিহেতু আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰে জাতি জনগোষ্ঠী মিলি আমি বৃহতৰ অসমীয়া জাতি ত' য'ত সমন্বয় ভাতৃত্বভূত সম্প্ৰীতি ঐক্য আমাৰ মাজত আছে ত' যিটো আমাৰ সকলোৰে আমি একেলগে থাকোঁ তো চেষ্টা কৰিছোঁ বড়ো ভাইসকলৰ এটি গীত মই খুবেই ভাল পাওঁ গীতবোৰ আৰু ভাষাটো একচুৱেলি শিকি আছোঁ চেষ্টা কৰোঁ শব্দবিলাক শুনো আৰু সুৰবিলাক ইমান ধুনীয়া কেঁচা মাটিৰ একদম গোন্ধ থকা গীত খুবেই ভাল পাওঁ য'ত বাঁহীৰ সুৰ বতাহৰ সুৰ ইমান ধুনীয়াকৈ আছে বৰগীতবোৰ খুব ভাল পাওঁ মই আৰু চেষ্টা কৰোঁ এটি মডাৰ্ণ মডাৰ্ণেই আছিলে মডাৰ্ণ গীত একদম ধুনীয়া গীত চেষ্টা কৰিছোঁ ভুল হ'লে ক্ষমা কৰিব বড়ো ভাই সকলো আছে চাই আছে কোনোবা আহিছে নেকি নিশ্চয় চেষ্টা কৰিম আৰু কোনোবা আহিছে নেকি বিহু গাম বিহু নিশ্চয় গাম অলপ অলপ গুণগুণাইছোঁ আৰু লাইভ যিহেতু অলপ নেটৱৰ্কৰো প্ৰব্লেম ভালকৈ একদম মঞ্চত গাম আৰু আপোনালোকক লগ পাম যিহেতু যেতিয়া ভাল দিন আহিব আমাৰ মাজলৈ নিশ্চয় আহিব মই আশাবাদী মোৰ বিশ্বাস আমাৰ অসমলৈ ভাৰতবৰ্ষলৈ ভালদিন আহিব গোটেই বিশ্বলৈ আহিব তো সময় সময়ৰ ধৈৰ্য ধৈৰ্য লাগিব নিশ্চয় ভালদিন ঘূৰি আহিব আকৌ লগ পাম ৰাইজক ওচৰৰ পৰা লগ পাম গীত গাম তো চেষ্টা কৰিছোঁ বড়োগীত

কেনেকুৱা হৈছে জনাব মোক কমেণ্টত দি দিলেই হ'ল আৰু যদি আপোনালোকে ইউটিউব চাব বিচাৰে শ্ৰীমান্ত সম্ৰাট মাৰিব ইউটিউবত পাব গীতবোৰ চাব আৰু ফেচবুক যদি ফ'ল' কৰে শ্ৰীমন্ত সম্ৰাট নিউ বুলি আকৌ মোক মেছেজ কৰি দিব আৰু কোনোবা আহিছে নেকি চেষ্টাহে কৰিছোঁ দেই একদম বাহিৰত আছোঁ আৰু মাতটো ভঙা ভঙা হৈ আছে অলপ আৰু কোনোবা নেটৱৰ্ক প্ৰব্লেম নাই কি বুজি পোৱা নাই একদম ভাঙি ভাঙি গৈ আছে বস্তুটো আৰু কিবা আছে নেকি কোনোবা আহিছে নেকি এইখিনিতে এটা কথা কওঁ চিন্ময় মৰমৰ ভাইটি চিন্ময় ৰাভা অসমীয়া আৰু কোনোবা খুব ধুনীয়াকৈ কেমেৰা কৰে ত' ভাল কাম কৰি আছে চিন্ময় ৰাভাৰ তেখেতলৈ মোৰ আন্তৰিক শুভেচ্ছা অভিনন্দন জনাইছোঁ খুব ধুনীয়াকৈ কাম কৰি আছে খুব ভাল লাগিছে আৰু আমাকো সহায় সহযোগিতা আগবঢ়াইছে চিন্ময়ে আৰু পে'জটো একচুৱেলি চিন্ময়ভাৰ হয় মৰমৰ ভাইটি আপোনালোকে লাইক লাইক কৰিব ফ'ল' কৰিব নীলোৎপল বৰুৱা ধন্যবাদ ককাইদেউ নমস্কাৰ ভালে আছে নহয় লকডাউন মানি ঘৰতে আছে লিখা মেলা বাৰু লিখা মেলাবোৰ বাৰু পঢ়ি আছোঁ দেই বহুত ভাল লাগিছে নীলোৎপল বৰুৱা বহুত বহুত ধন্যবাদ আজি সেউজীয়াৰ মাজত নীলোৎপল দাস নেটৱৰ্ক নাই চেষ্টা কৰিছোঁ মই অকণমান বিহু গুণগুণাইছোঁ বিহুগীত বিহু বিহু গাই ভাল পাওঁ আৰু যিহেতু বহাগৰ বতৰ বহাগৰ বতৰ বিহুৰ শুভেচ্ছা সকলোৱে আছে এইবোৰ খুব ফূৰ্তি কৰা দিন আছিল আনন্দ কৰা দিন আছিল কিন্তু সময় আমাক নিদিলে থেংক ইউ থেংক ইউ বহুত বহুত ধন্যবাদ এইবাৰ একদম সেউজীয়া পৰিৱেশৰ পৰা বিহু মঞ্চৰ পৰা নহয় দেই সেউজীয়া পৰিৱেশতে সৃষ্টি হয় বিহুগীতবোৰ গছৰ তলত নহয় জানো আৰু কোনোবা আহিছেনে চাই আছোঁ কোনোবা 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 আহিছে আহিছে নেটৱৰ্কৰ প্ৰব্লেম হৈছে বিহু ধীৰাজ কুমাৰ ভালনে আপোনাৰ মই ভালে আছোঁ বন্ধু বহুত বহুত ধন্যবাদ আৰু কোনোবা মনজিত জুৰু বহুত বহুত ধন্যবাদ লাইভ চাই আছে নহয় আৰু কোনোবা আছেনেটি পুৰণি বিহু জুবিনদাৰ বিহু আৰু জুবিনদাৰ গীত নাগিলে আধৰুৱা আধৰুৱা লাগে জুবিনদাৰ গীত শুনিয়ে ডাঙৰ হ'লোঁ বানেশ্বৰ ৰাভা হাই গুড ইভিনিং গুড ইভিনিং গুড ইভিনিং ধন্যবাদ লাইভ চাই থকাৰ বাবে গাইছোঁ পুৰণি গীত তুমি নাচনী এতিয়া যে গাভৰু আহা চোন কাষলৈ অকণমান মৰম কৰোঁ মই বিচাৰিছো সুগন্ধি ওই গোলাপ ফুল হৈ মৰমে জানা নে নিবিচাৰে জাতি কুল ঐ জান মোৰ জান তোমাকে লগত লৈ পলাই গুচি যাম তোমাকে লগত লৈ গুচি যাম তুমি নাচনি এতিয়া যে ভাষা চোন কাষলৈ অকণমান মৰম কৰোঁ মই বিচাৰিছোঁ সুগন্ধি ঐ গোলাপ ফুল ঐ মৰমে জানানে নিবিচাৰে জাতি কোৰ ঐ যান ওমাকে লগত লৈ পলাই গুচি যামই তোমাকে লগত লৈ পলাই গুচি যাম বহুত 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 ধন্যবাদ সকলোৱে মোৰ তৰফৰ পৰা সকলোকে আন্তৰিক শ্ৰদ্ধা অভিনন্দন জনাইছোঁ সকলো ভালে থাকক লকডাউন মানক চৰকাৰৰ নীতি নিয়মবোৰ মানক সকলোৰে ভাল হ'ব ৰাইজৰ ভাল হ'ব মই কামনা কৰোঁ আৰু ভগৱানে খুব সোনকালে আমাৰ মাজলৈ ভালদিন আনিব আৰু যিসকলে কৰোণা ৰোগত আক্ৰান্ত হৈ আছে তেখেতসকলক ভগৱানে সোনকালে আৰোগ্য কৰি দিয়ক সেয়া কামনা কৰিছোঁ আৰু সমূহ ৰাইজলৈ মোৰ আন্তৰিক শ্ৰদ্ধা অভিনন্দন জনাই আজিলৈ সামৰিছোঁ কয়লা শ্ৰাভা একদম শেষত আহিছে সিমানটো ভাল নাই ভালে আছোঁ ভালে আছোঁ সকলো সকলোৰে আশীৰ্বাদত ৰাইজৰ আশীৰ্বাদত ভালে আছোঁ ঘৰৰ পৰাই যাব পৰা নাই ক'লৈকো আৰু কোনোবা আহিছে অঁ ভালে আছোঁ ভালে আছোঁ তাৰপিছত পেজৰ এডমিন চিন্ময় ভাইটিলৈ মোৰ ধন্যবাদ থাকিল আজি লাইভটো মই খুব কম সময়ৰ ভিতৰতে সামৰিছোঁ বহুত বহুত ধন্যবাদ নেমৰাচং